মৰমৰ ছাত্ৰ ছাত্ৰীসকল 28 অক্টোবৰ তাৰিখে তোমালোকৰ অনলাইন পদ্ধতিত প্ৰথমটো ইন্টাৰনেল এসেসমেন্ট হ'ব ইংৰাজী বিষয়টোৰ স্পোকেন ইংলিছৰ ওপৰত যিসকলৰ এই মোবাইল নাই তেওঁলোকৰ অফলাইন হ'ব আৰু আগতে আমি তোমালোকক কৈছিলো যে কি পৰ্টেলটো যিসকলে অনলাইন দিবা তেওঁলোকৰ কি হ'ব ৰাতিপুৱা 9 বজাৰ পৰা আবেলি 5 বজালৈকে খোলা থাকিব এনেকুৱা ধৰণে আমি ইয়াৰ আগৰ ইনষ্ট্ৰাকচন মতে তোমালোকক কৈছিলো কিন্তু 11 অক্টোবৰ তাৰিখে যিখন মিটিং অনুষ্ঠিত হৈ গৈছে সেই মিটিংৰ সিদ্ধান্ত মৰ্মে পৰ্টেলটো 36 ঘণ্টা খোলা থাকিব অৰ্থাৎ কোনোবাই যদি 28 অক্টোবৰ তাৰিখে পৰীক্ষা দিব নোৱাৰাও তথাপিও 29 অক্টোবৰ তাৰিখৰ ৰাতি 9 বজালৈকে তোমালোকে অনলাইনত পৰীক্ষা দিব পাৰিবা মই কি কলো তোমালোকক কোনোবাই যদি পৰীক্ষা দিব নোৱাৰাও তোমালোকে এই 29 অক্টোবৰ তাৰিখৰ ৰাতি 9 বজালৈকে পৰীক্ষা দিব পাৰিবা অৰ্থাৎ 28 অক্টোবৰ তাৰিখৰ ৰাতিপুৱা 9 বজাত পৰ্টেল মুকলি হ'ব 28 অক্টোবৰ তাৰিখৰ ৰাতিপুৱা 9 বজাৰ পৰা 29 অক্টোবৰ তাৰিখৰ ৰাতিপুৱা 9 বজালৈকে 24 ঘণ্টা হ'ব 29 অক্টোবৰ এই তাৰিখৰ ৰাতিপুৱা 9 বজাৰ পৰা 29 অক্টোবৰ তাৰিখৰ ৰাতি 9 বজালৈকে 12 ঘণ্টা হ'ব এনেকুৱা ধৰণে 36 ঘণ্টা পৰ্টেলটো খোলা থাকিব অৰ্থাৎ দুদিন খোলা থাকিব 28 অক্টোবৰ আৰু 29 অক্টোবৰ যদি অফলাইনত পৰীক্ষা হয় তোমালোকক যদি কুৱেশ্যন পেপাৰ প্ৰিন্ট কৰি দিয়া হয় তেতিয়া হলে শিক্ষকে তোমালোকৰ বিদ্যালয় শিক্ষকে প্লেনিং কৰি বনাব আৰু তুমি যদি অনলাইনত পৰীক্ষাটো দিব কাৰণে ইতিমধ্যে ভাবিছা যে তোমাৰ মোবাইলত অনলাইন তোমালোকৰ ঘৰত অনলাইন ডিভাইস আছে বা অৰ্থাৎ অনলাইন মোবাইল মানে কি কয় অনলাইন দিব কাৰণে মোবাইল আছে তেতিয়া হলে তুমি কি কৰিব পাৰিবা 28 অক্টোবৰ তাৰিখৰ ৰাতিপুৱা 9 বজাৰ পৰা আৰম্ভ কৰি 29 অক্টোবৰ তাৰিখৰ ৰাতি 9 বজালৈকে এই পৰীক্ষাটো দিব পাৰিবা এই বিশেষ আপডেটটো তোমালোকক দিলো তোমালোকৰ লগৰ যিসকল বন্ধু বান্ধৱী আছে তেওঁলোকলৈকে এই মেছেজটো ফৰৱাৰ্ড কৰিবা